হেল্ল' ষ্টুডেণ্টছ, স্বাগতম জনাইছোঁ তোমালোকক আমাৰ চেনেল ইটছ মাই ক্লাছেছলৈ। আজি মই আলোচনা কৰিব ওলাইছোঁ প্ৰপাৰ্টিজ অফ আইছ'মৰফিজমৰ বিষয়ে। ইয়াৰ আগৰ প্ৰপাৰ্টিকেইটা মোৰ আগৰ ভিডিঅ'টোত দিয়া হৈ আছে, যদি তোমালোকে চাব বিচাৰিছা তেন্তে মোৰ আগৰ ভিডিঅ'টো চেক কৰিবা। ফাৰ্ডাৰ ডিলে লেটছ গেট ষ্টাৰ্টেড। ইফ ফাইভ বি এন আইছ'মৰফিজম ফ্ৰম এ গ্ৰুপ জি টু জি ডেছ প্ৰুভ ডেট order of x is equal to order of phi of x. ইয়াত অলৰেডি দিয়া হৈ আছে যে phi টো এটা আইছ'মৰফিজম হয়। প্ৰথমতে আমি এইটো কনচিডাৰ কৰি লৈছোঁ যে order of x equal to p। ইয়াক আমি x to the power p is equal to e হিচাপেও লিখিব পাৰোঁ, য'ত e টো হৈছে g ৰ আইডেণ্টিটি। যিহেতু phi টো আইছ'মৰফিজম, সেই গতিকে ওৱান ওৱান প্ৰপাৰ্টিৰ পৰা আমি phi of x to the power p is equal to phi of e বুলি লিখিব পাৰোঁ, য'ৰ পৰা আমি ফাই অফ এক্স হোল টু দি পাৱাৰ পি পাম। অৰ্থাৎ আমি এইটোৱে পালোঁ যে অৰ্ডাৰ অফ ফাই অফ এক্স ইকুৱেল টু পি। এক্সে যিমানটা এলিমেণ্ট কণ্টেইন কৰে সিমানটা এলিমেণ্ট ফাই অফ এক্সেও কণ্টেইন কৰে। এতিয়া আহিছোঁ আমাৰ নেক্সট প্ৰপাৰ্টিটোলৈ। ফৰ এ ফিক্সড ইণ্টিজাৰ কে এণ্ড এ ফিক্সড গ্ৰুপ এলিমেণ্ট বি ইন জি, দ্য ইকুৱেশ্যন এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু বি হেজ দ্য চেম নাম্বাৰ অফ চলিউশ্যন ইন জি এজ ডাজ দ্য ইকুৱেশ্যন এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু ফাই অফ বি। এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু বিয়ে যিমানটা এলিমেণ্ট কণ্টেইন কৰিব সেই চেম নাম্বাৰ অফ চলিউশ্যন এক্স টু দি পাৱাৰ কে এ ইজ ইকুৱেল টু ফাই অফ বিয়েও কণ্টেইন কৰিব, আমি সেইটোকে প্ৰমাণ কৰিব লাগে। প্ৰথমতে আমি কনচিডাৰ কৰি লৈছোঁ যে এম এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু বিৰ যিমানবোৰ চলিউশ্যন হয় তাৰ ছেটটো হৈছে এম। ধৰি লৈছোঁ পি টু এমত বিলং কৰে, সেইকাৰণে আমি ইয়াক পি টু দি পাৱাৰ কে ইজুকুৱেল টু বি বুলি লিখিব পাৰোঁ। যিহেতু ফাই টু ওৱান ওৱান, সেই গতিকে ফাই অফ পি টু দি পাৱাৰ কে ইজুকুৱেল টু ফাই অফ বি পাম। অৰ্থাৎ ফাই অফ পি হোল টু দি পাৱাৰ কে ইজুকুৱেল টু ফাই অফ বি পাম। অৰ্থাৎ আমি এইটোৱে পালোঁ, এই যোনটো ফাই অফ পি হোল টু দি পাৱাৰ কে ইজুকুৱেল টু ফাই অফ বি আছে সেইটো এক্স টু দি পাৱাৰ কে ইজুকুৱেল টু ফাই অফ বি ফৰ্মৰ। সেই গতিকে আমি এইটোৱে পালোঁ যে ফাই অফ পি ইজ দ্য চলিউশ্যন অফ এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু ফাই অফ বি। অৰ্থাৎ যি এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু বিৰ যিকোনো চলিউশ্যন পিৰ বাবে আমি ফাই অফ পিটো ফাই অফ পি এটা চলিউশ্যন পাইছোঁ এক্স টু দি পাৱাৰ যোনটো এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু ফাই অফ বিৰ চলিউশ্যন হয়। অৰ্থাৎ আমি এইটোৱে ক'ব পাৰোঁ যে এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু বি কেৰিজ দ্য চেম নাম্বাৰ অফ চলিউশ্যন এজ ইন এক্স টু দি পাৱাৰ কে ইজ ইকুৱেল টু ফাই অফ বি। এতিয়া আহিছোঁ আমাৰ নেক্সট প্ৰপাৰ্টিটোলৈ। ইফ জি ইজ ফাইনাইট দেন জি এণ্ড জি ডেছ হেভ এক্সেক্টলি চেম নাম্বাৰ অফ এলিমেণ্টছ অফ এভৰি অৰ্ডাৰ। এইটো তোমালোকে প্ৰপাৰ্টি ফাইভটোৰ দৰে একেই কৰিব পাৰা। এতিয়া আহিছোঁ প্ৰপাৰ্টিজ অফ আইছ'মৰফিজম এক্টিং অন গ্ৰুপছৰ বিষয়ে। ইফ ফাই ইজ আইছ'মৰফিজম ফ্ৰম জি টু জি ডেছ then prove that phi to the power minus 1 is an isomorphism from g dash onto g. yet already diya hoy ase je phi to the power minus 1 to onto hoy isomorphism hobor karone 1 1 onto aro preserving operating ei tinita property satisfy koribo lagibo jehetu yet prothomote diya hoy ase phi to the power minus 1 to onto sei gotike ami 1 1 aro preserving operating ei tinita property satisfy korene nokore hetu sabo lagibo. Let phi of x, comma phi of y belongs to g dash such that phi dash of phi of x equal to phi to the power minus 1 phi of y. যিহেতু phi inverse আৰু phi এটা আনটোৰ inverse, সেই গতিকে আমি x equal to y পালোঁ। অৰ্থাৎ আমি phi inverse phi of x equal to ফাই ইনভাৰ্ছ ফাই অফ ৱাই কাৰণে আমি এক্স ইকুৱেল টু ৱাই পালোঁ। সেই গতিকে আমি ক'ব পাৰোঁ যে ফাই ইনভাৰ্ছ ইজ ওৱান ওৱান। এগেইন আমি এইটো কনচিডাৰ কৰি লৈছোঁ যে ফাই অফ এক্স আৰু ফাই অফ ৱাইটো জি ডেছত বিলং কৰে, সেই গতিকে ফাই ইনভাৰ্ছ ফাই অফ এক্স ইনটু ফাই অফ ৱাই ইকুৱেলছ টু আমি পালোঁ এক্স ইনটু ৱাই। ইয়াক আমি ফাই ইনভাৰ্ছ ফাই অফ এক্স ইনটু ফাই ইনভাৰ্ছ ফাই অফ ৱাই বুলি লিখিব পাৰোঁ। অৰ্থাৎ আমি এইটোৱে পালোঁ যে ফাই ইনভাৰ্ছটো প্ৰিজাৰ্ভিং অপাৰেটিং হয়। ইয়াৰ পৰা আমি এইটোৱে ক'ব পাৰোঁ যে ফাই ইনভাৰ্ছ ইজ আইছ'মৰফিজম ফ্ৰম জি ডেছ অন টু জি। এতিয়া আহিছোঁ আমাৰ নেক্সট প্ৰপাৰ্টিটোলৈ। জি ইজ এবেলিয়ান ইফ এণ্ড অনলি ইফ জি ডেছ ইজ এবেলিয়ান। এইটো আমি প্ৰপাৰ্টিজ অফ আইছ'মৰফিজমৰ
property tini tu dore ek koi baparo. Thik tene dore tin number property tu g is cyclic if and only if g dash is cyclic. E tu ami properties of isomorphism or property 4 tu dore ek koi baparo. Iti isomar next property tu le if k is subgroup of g then phi of k is a subgroup of g dash. আমি এটো প্রমাণ কৰিব লাগে যে যদি k টো g ৰ এটা সাবগ্রুপ হয় তেন্তে phi of k টো g dash ৰ এটা সাবগ্রুপ হ'ব যিহেতু k টো এটা সাবগ্রুপ হয় সেই গটিকে আইডেন্টিটি k ত বিলং কৰিব অর্থাৎ স্মল e বিলংস টু k আৰু phi of k ৰ কন্ডিশন টোৰ বাবে phi of e টো phi of k ত বিলং কৰিব অর্থাৎ আমি এটোৱে পালো যে phi of k টো নন এম্পটি ইয়াত phi of k টো G dash or subgroup hisabe praman koribole jaote ami one step subgroup test tu byabohar koribo goi asu jar mote jodi h tu non empty hoy aru a aru b h ot belong korile a b inverse tu h ot belong kore tetia h tu g subgroup hobo etia consider kori losu je x aru y tu k belong kore sei gotike phi of k condition tu mote phi of x aru phi of y tu phi of k belong koribo sei gotike ami etia phi of x into phi of y whole inverse korute phi of x into phi of y inverse palu jehetu phi to isomorphism hoy sei gotike ami phi of x into phi of y inverse ok phi of x y inverse boli likhibo paru preserving operating property tur karone orthat ami palu j phi of x into phi of y whole inverse to phi of k belong kore he gorike one step subgroup test er pora phi of k is a subgroup of g inverse palu etia aisu amar next property tule if k inverse is a subgroup of g dash phi to the power minus 1 k inverse is a subgroup of g ami yat etu praman koribo lage je k inverse g dash er ta subgroup hole phi to the power minus 1 k inverse এটা সাবগ্রুপ হ'ব জিৰ গটিকে প্ৰথমতে আমি এটো পালো যে যেহেতু জি এটা গ্রুপ সেই গটিকে আইডেন্টিটিটো জিত বিলং কৰিব অর্থাৎ ফাই অফ ই বিলংস টু কে ড্যাশ ফাই টু দি পাৱাৰ মাইনাস 1 কে ইনভার্সৰ কন্ডিশনটো মতে আমি এটো পালো যে ই টু ফাই টু দি পাৱাৰ মাইনাস 1 কে ইনভার্সত বিলং কৰিব অর্থাৎ আমি এটো পালো যে phi to the power minus 1 k inverse তো নন এম্পটি আকো আমি কনসিডার কৰি লৈছো যে x আৰু y টো phi to the power minus 1 k inverse ত বিলং কৰিব ইয়াত x y inverse equal to phi to the power minus 1 phi of x y inverse বুলি লিখিব পাৰো যোত প্ৰিজার্ভিং অপারেটিং প্ৰপাৰ্টিটো স্যাটিসফাই কৰাই আমি এটো পাম যে x y inverse টো phi of phi to the power minus 1 k inverse ত বিলং কৰে বাই ওয়ান স্টেপ সাবগ্রুপ টেস্ট আমি পালো যে phi to the power minus 1 k inverse ইজ এ সাবগ্রুপ অফ g নেক্সট আইছো আমাৰ নেক্সট প্ৰপাৰ্টি টুলে phi of zg equals to zg dash ইয়াত zg আৰু zg dash এ সেন্টাৰ বুজাইছে গ্রুপ g আৰু গ্রুপ g dashৰ ইয়াক আমি zg equal to a belongs to g x a equals to ax for all x in g বুলি লিখিব পাৰো আৰু zg dash টো zg dashৰ সেটটো phi of a belongs to g dash phi of x into phi of a is equal to phi of a into phi of x for all phi of x belongs to g dash boli likhibo paru prathomote etu consider kori losu je a tu zg belong kore sei gotike phi of a tu phi of zg belong koribo jehetu a tu zg belong kore sei gotike ami yak x a equal to ax boli likhibo paru jehetu phi tu isomorphism hoy সেই গটিকে phi of x equal to phi of ax বুলি লিখিব পাৰো যদি আমি প্ৰিজার্ভিং অপারেটিং প্ৰপাৰ্টি স্যাটিসফাই কৰাই phi of x into phi of a is equal to phi of a into phi of x বুলি লিখিব পাৰো অৰ্থাৎ phi of a টো zg ড্যাশটো বিলং কৰিব ইকুৱেশ্বন 1 আৰু ইকুৱেশ্বন 2 পৰা আমি এটোৱে পালো যে phi of zg ইজ এ সাবসেট অফ zg ড্যাশ কনভার্সলি আমি এটো কনসিডার কৰিছো যে phi of b টো zg ড্যাশত বিলং কৰিব then clearly phi of b to zg phi of zg belong koribo sei karone ami eta kobo paru je zg dash is a subset of phi of zg
equation 3 aro 4 pora ami etue palu je etai antur subset he gotike ami likhibo paru phi of zg equals to zg dash.